समझ रहे हो समझ रहे हो आप আপোনালোকে যদি আহিব বিচাৰে টুংপেঙৰ পৰা এইটো ৰুট মানে ডংকা যোৱা ৰুটটোত আহিব আমি যোনটো জেগাত গৈ আছো তো এইটো ৰাস্তা দি এনেকৈ আহি থাকিব আপোনালোকক মানে মই দেখাব চেষ্টা কৰিম চব কেনেকৈ যাওঁ আপোনালোকে কেতিয়াবা আহিবলৈ হ'লে এইটো ৰাস্তা দি আহিব লাগিব দেখাই আছোঁ চাই থাকিব একদম এইটো ৰাস্তা দি একদম ভেলাই পোৱা পালোহি আপোনালোকে আহিব বিচাৰিলে এইপিনে একদম ডাইৰেক্ট চিধা ৰাস্তাত গৈ থাকিব একদম এনেকা এইখিনি ভেলাই পোৱা হয় এইপিনে নাযাব ডাইৰেক্ট এইটো চাইডে যাব একদম পুৰা তো এনেকৈ আহি আহি চাটগাঁও পাব তাৰপিছত চাটগাঁও পাই পেলাই আৰু ৰাস্তা দেখাই আছোঁ কোনফালে যাব দেখিছেনে স্বদেশ্বৰ এটা ইউটিউব চেনেল আছে ন কিবা এটা কৈ দিয়া পাছত ক'ব ব্লগটো চাই থাকক আৰু আমি এতিয়া আহি পালোঁ বৰথল বৰথল এইখিনি দোকান এইখিনি পায় দেখিছে তাৰপিছত এইটো চাইডে যাব লাগে এইটো চাইডে পানী খাই বটল এনেকৈ কি এনেকৈ কওঁ নে এনেকৈ কওঁ বটলবিলাক আকৌ ইউজ কৰিব পাৰে ন সেইকাৰণে এইটো गिरी আছে ওই ব্ল্যাক লই আইছি এ সময় করতা পিঙ্কি গাড়ী আৰু কেলা তোৰ জোৰ নাই হাতৰ জোৰ নাই ল'ৰা মানুহে পাৰিব ঐ হাতৰ জোৰ নাই সেইটোকে কয় ন ছোৱালী মানুহ ভিডিঅ'ত ওলাই আছে চব কি কৰিছা এইটো সদায় হাঁহি এটা মাৰি দিয়া অঁ অলপ হেল্প কৰি দিছোঁ বা পানী বটল আনি আছে আমাৰ ডিজে ৰঙৰ আৰু মই গাইজ এইটো চাওক এইটো এতিয়া নেক্সট টাইম ইউজ কৰিব নোৱাৰে এইটো কাপটো সোমাই দিলে ন নেক্সট টাইম ইউজ কৰিব নোৱাৰে এনেকৈ কৰিব দে বল আহিছোঁ এতিয়া এইটো ৰাস্তা দি আমি যাব লাগিব ব'লা ষ্টাৰ্ট নিদিলেও হ'ব এনেকৈ যাব চাওকচোন এইটো ৰাস্তা দি এনেকৈ উঠি যাব লাগিব মানে আচৰিত লাগিছে চাওক আমি তাৰ পৰা এনেকৈ আহিছোঁ দেখিছে এনেকৈ আহিছোঁ এতিয়া এনেকৈ যাব লাগিব জয় শ্ৰীৰাম জয়
সাংঘাতিক পানীৰ মাজত মোক মানে এটা চাই চাই হাঁহি আছে তথাপিও মই মানে হেৰি কৰি আছো মানে একদম দেখক ডুব এটা মাৰি দিয়া কিবা এটা কৈ দিয়া হাই হেল্ল' এক্সকিউজ মি ইউটিউবাৰ মেনে সাঁতুৰি আছে পানীত ন মোবাইল আছে ন এয়া আমাৰ নন্দিতাই পানী খাই আছে এয়া আমাৰ পুখুৰীমাই পুপঙি আছে A few moments later. কেনেকুৱা লাগিলে ভাল লাগিছে ন ভাগৰ লাগিছে এতিয়া আমি এনেকৈ খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ নন্দিতাহঁত গৈ আছে তো আমি এনেকৈ খোজকাঢ়ি গাড়ী মানে আগত গ'ল বহুত ভাল
গৈছে ৰাস্তা অলপ ষ্টাৰ্ট নিদিয়াকৈ চলি আছে ভাল লাগিলে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিবা এতিয়া ভিডিঅ'টো সমাপ্ত কৰিছোঁ এইখিনিতে ঘৰত যাবা বাই বাই और अगर तुम लोगों को ये वीडियो पसंद आई तो यार लाइक मार दो और नहीं आई तब भी लाइक मार दो क्योंकि फर्क नहीं पड़ता सही बता रहा हूँ फर्क नहीं पड़ता बस लाइक मार दो और अगर तुम लोग नए हो तो सब्सक्राइब करो वो जो लाल वाला बटन है उस पर कुछ भी फेंक के मारो ये माइक फेंक के मारो ये कैमरा फेंक के मारो मैंने उल्टा बोल दिया लेकिन मुझे फर्क नहीं पड़ता है बस सब्सक्राइब करो मुझे नहीं पता